Welcome to our Sciphy Academy YouTube channel. আজি আমি সেন্টেন্সৰ বিষয়ে আলোচনা কৰিবলৈ গৈ আছো। আমি সৰুৰে পৰা সেন্টেন্সৰ লগত জড়িত বা সেন্টেন্সৰ বিষয়ে আগতে শুনিছো, স্কুলত পঢ়িছো, কিন্তু হয়তো আমাৰ এই সেন্টেন্সৰ বিষয়ে নলেজটো কমপ্লিট হোৱা নাছিল। মই বহুত চেষ্টা কৰিম আজি অতি সহজ ট্ৰিক এটা দিবলৈ, আমি সেন্টেন্সবোৰ কেনেকৈ ধৰিব পাৰো আৰু সেন্টেন্সবোৰ কেনেকৈ জানিব পাৰো। এটা অতি সহজ ট্ৰিক এটা মই বুজাই দিবলৈ চেষ্টা কৰিম। তো সেন্টেন্সৰ বিষয়ে আলোচনা কৰিবলৈ যোৱাৰ প্ৰথমত মই এটা কথা আলোচনা কৰি লওঁ, যেনেকুৱা আমি পাইছিলো লেটাৰ কাক বোলে, শব্দ কাক বোলে, সেন্টেন্স কাক বোলে, একে অপৰৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আছে। তাৰ পিছত আৰু এটা কথা মই ক'বলৈ গৈ আছো, লেটাৰ আৰু এলফাবেট। কেতিয়াবা মই দেখা পাইছো কিছুমান ষ্টুডেণ্টক যদি সোধা হয় যে এলফাবেট কেইটা আছে, তেনেহ'লে এনসাৰ দিয়ে 26, কিন্তু এইটো একেবাৰে ভুল। কিয়নো এলফাবেট মানে বৰ্ণমালা, এলফাবেট এটাই আছে। যিকোনো ল্যাঙ্গুৱেজত যাওঁ আমি এলফাবেট এটাই থাকে। তো আমাৰ যে ইংলিছত 26 যিটো লেটাৰ আছে, এই গোটেইকেইটা লেটাৰ মিলি আমাৰ কি হয় এলফাবেট। গতিকে এলফাবেট বুলিলে এটা হ'ব আৰু লেটাৰ বুলিলে 26। ওকে, এতিয়া আমি শব্দটো পাইছিলো, শব্দ কাক বোলে, যে এটা বা তাতকৈ অধিক লেটাৰ মিলি কি হয় এটা শব্দ হয়। আৰু তেনেকুৱা এটা শব্দ নহলে এটাতকৈ বেছি শব্দ লগ লাগি এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিব পৰা সেন্টেন্স গঠন কৰিলে তাক আমি কি বলো, সেন্টেন্স বা বাক্য। ঠিক আছে, তেনেহলে ইয়াৰ পৰা আমি ক'ব পাৰো, ইন এভৰি ল্যাঙ্গুৱেজ দেয়াৰ ইজ এ নিড of words, there is a need, some group of words which can make communicate to others is called sentence. ঠিক আছে, এতিয়া আমি সেন্টেন্সৰ টাইপ কেইটা চাম। তো সেন্টেন্স কাক বোলে পাৰহত, এতিয়া আমি টাইপবোৰ চাম। মই দুটা ভাগত বস্তুটো কি কৰিছো লিখিছো, ইপিনে আছে তিনিটা, ইপিনে আছে পাঁচটা। এই পাঁচটা যে আছে, প্ৰথমত এসাৰ্টিভ নহলে ডিক্লাৰেটিভ, দ্বিতীয়টো ইম্পাৰেটিভ, তৃতীয়টো ইন্টাৰোগেটিভ, 4 নম্বৰটো অপটেটিভ আৰু এক্সক্লেমেটৰী সেন্টেন্স আছে। সৰি, এই কেইটা হল আমাৰ সেন্টেন্সৰ সেন্স, মিনিং নহলে উদ্দেশ্য অনুসৰি আমাৰ এই সেন্টেন্সবোৰক পাঁচটা ভাগত বিভক্ত কৰা হৈছে। প্ৰথমত আমি এই পাঁচটা পাঁচটাৰ ভাগ আমি আলোচনা কৰিম। তো এই পাঁচটা যে আছে, মই ক'লো কি সেন্স, মিনিং আৰু পাৰপসৰ ওপৰত ভিত্তি কৰি এই পাঁচ সেন্টেন্সক পাঁচটা ভাগত বিভক্ত কৰা হৈছে। আৰু আমি ডেইলি যে কথা পাতো বা কিবা এটা এসাইনমেন্ট লিখো বা যিকোনো কথা, আমি এই পাঁচটা ধৰণৰ সেন্টেন্সৰ জৰিয়তে আমি কথা পাতো। ঠিক আছে, এতিয়া প্ৰথম সেন্টেন্স যেটো আছে কি, আমি আসাৰ্টিভ নহলে ডিক্লাৰেটিভ সেন্টেন্স। আসাৰ্টিভ বা ডিক্লাৰেটিভ সেন্টেন্স কাক কোৱা হয়, যে সেন্টেন্সে কিছুমান কথা, ফ্যাক্ট, অপিনিয়ন আর আইডিয়া এক্সপ্রেস করে। তার মানে কিবা এটা কথা বা ঘটনা কি করে বর্ণনা করে, তাকে আমি কি assertive sentence বুলি কওঁ। An assertive sentence expresses some opinion, idea, etc. আমি এতিয়া এক্সাম্পলৰ সহায়ত বুজিম যে assertive sentence কি। যেনেকুৱা মই লিখিলো, he is a teacher, he is a teacher। এইটো মোৰ এটা অপিনিয়ন, তেওঁ এজন কি শিক্ষক, এইটো হল কি assertive sentence। তাৰ পিছত he is going to market। ওকে, এইটো এটা কি assertive sentence। কেনেকুৱাকৈ মই ইয়াতে এটা এক্সপ্ৰেছ কৰিছো নহলে বৰ্ণনা কৰিছো, তেওঁ কি, তেওঁ এজন টিচাৰ। এতে কি কৰিছো, তেওঁ ক'ত গৈ আছে, টু মাৰ্কেট, নহলে এক্সপ্ৰেছ কৰিছো তেওঁ ক'ত গৈ আছে, মাৰ্কেটত গৈ আছে। তো আমি প্ৰথমেই ক'লো যে assertive বা declarative sentence কি, যে assertive or declarative sentence expresses some idea, opinion, etc. or fact। এইটো কি সেন্টেন্সত হ'ব, assertive sentence হ'ব। ঠিক আছে, এতিয়া 2 নম্বৰ সেন্টেন্সটো হল imperative sentence। imperative sentence কি, imperative sentence হল যে বাক্যৰ দ্বাৰা আমি আদেশ, অনুৰোধ নহলে উপদেশ দিওঁ, তাকে আমি imperative sentence বুলি কওঁ। But an imperative sentence expresses command or order, advice or request।
এতিয়া আমি এক্সাম্পলৰ সহায়ত ইম্পাৰেটিভ সেন্টেন্সটো বুজিম এক্সাম্পল দিলে ক্লিয়াৰ হ'ব ৰাইট ওকে Number 1 go there Number 2 please go there মই দুটা সেন্টেন্স লিখিছো প্ৰথমটো কি লিখিছো go there তাত যোৱা it's an word Number 2 লিখিছো please go there অনুগ্ৰহ কৰি তাত যোৱা এটোত কি কৰিলো মই ৰিকুৱেষ্ট কৰিলো আৰু ওপৰটোত কি কৰিলো কমান্ড কৰিলো so these two sentences are imperative sentence because প্ৰথমটো কি কৰিছে প্ৰথমটো ৰেফাৰ কৰিছে এটা word second এ কি কৰিছে ৰেফাৰ কৰিছে to a request তো গতিকে এই দুটা সেন্টেন্স কি হ'ব imperative sentence হ'ব 3 নম্বৰ সেন্টেন্সটো হল interrogative sentence আমি জানো interrogative sentence কি খুবেই সহজ interrogative sentence হল যে প্ৰশ্ন সোধা তেনেহলে মই ক'ব পাৰো interrogative sentence is used to ask question question সুধিবলৈ প্ৰশ্ন সুধিবলৈ যিবোৰ বাক্য যিবোৰ সেন্টেন্স আমি ব্যৱহাৰ কৰো তাক interrogative sentence বোলে তেনেহলে আমি দৈনন্দিন যে কথা পাতো কিছু না কিছুমান কথা আমি কাৰোবাক ask কৰো question কৰো so this kind of sentence are interrogative sentence okay এতিয়া আমি এক্সাম্পলৰ সহায়ত বুজিম Are you fine? So এতিয়া প্ৰশ্ন কৰাৰ পিছত আমি যেতিয়া লিখিম তেতিয়া এটা এই যে কোৱেশ্চন মাৰ্ক যে আছে এইটো আমাৰ দিবই লাগিব দ্বিতীয় নম্বৰ মই এটা এক্সাম্পল দিম Who are you? এইটো কি আমাৰ ইন্টাৰোগেটিভ সেন্টেন্স ওকে এতিয়া আমি আলোচনা কৰিম 4 নম্বৰ যেটো আছে অপটেটিভ সেন্টেন্স অপটেটিভ সেন্টেন্স কি আমি যে কাৰোবাৰ কাৰণে প্ৰাৰ্থনা কৰো দোয়া কৰো কাৰোবাক আশীৰ্বাদ দিও কাৰোবাক অভিশাপ দিয়া হয় সো এনেকুৱা সেন্টেন্সক আমি অপটেটিভ সেন্টেন্স বুলি কওঁ an optative sentence expresses prayer keen wish or curse etc এতিয়া আৰু বেসিক্যালি অপটেটিভ সেন্টেন্স বোৰ মে আৰু উইশৰ দ্বাৰা আৰম্ভ হয় এতিয়া আমি এক্সাম্পলৰ সহায়ত বুজিম যে অপটেটিভ সেন্টেন্সটো কি Number 1 sentence May God bless you এটো হল এটা অপটেটিভ সেন্টেন্স যে ভগৱানে তোমাৰ কি কৰক মংগল কৰক কাৰণ আমি কি কৰিলো তেওঁক আশীৰ্বাদ কৰিলো সো আশীৰ্বাদ কৰা হলে কি হয় অপটেটিভ সেন্টেন্স হয় তাৰ পিছত আমাৰ ফার্স্ট নাম্বার যেটো আছে এক্সক্লেমেটৰী সেন্টেন্স এক্সক্লেমেটৰী সেন্টেন্স ধৰা আৰু চিনাৰ খুব এটা সহজ উপায় হল যে সেই সেন্টেন্সটো কি থাকিব সাইন অফ এক্সক্লেমেশন থাকিব মানে আমি যে ভাৱবোধক চিনকো সাইন অফ এক্সক্লেমেশন চিন কেনেকুৱা এটা দাঢ়ি থাকিব দাঢ়িৰ নিচত কি থাকিব বিন্দু থাকিব তাক আমি এক্সক্লেমেশন সাইন বুলি কোৱা হয় তেনেহলে আমি অতি সহজে ধৰিব পাৰিম যে এক্সক্লেমেটৰী সেন্টেন্সটো কি আৰু এটা কথা খুবেই সহজ এক্সক্লেমেটৰী সেন্টেন্সে আমাৰ কিছুমান সাডেন ইমোশন or excitement express করিব আমি এনেকুৱা ডেফিনিশন কব পাৰো যে an exclamatory sentence is used to express sudden emotion or excitement that is called exclamatory sentence okay এতিয়া এই যে দ্বিতীয় শব্দ যেটো আমাৰ কাইন্ডস অফ সেন্টেন্স আছে এটো কি প্ৰকাৰ আছে তিনি প্ৰকাৰ আছে আমি প্ৰথমত পালো যে সেন্টেন্সৰ উদ্দেশ্য আৰু মিনিং অনুসৰি সেন্টেন্স প্লাস প্ৰকাৰ আমি পালো এতিয়া আমি এই তিনিটাৰ বিষয়ে আলোচনা কৰিম যে এই তিনিটা কেনেকুৱা সেন্টেন্সৰ গঠন অনুসৰি এই তিনিটা সেন্টেন্স এনেকুৱা ধৰণৰ সেন্টেন্সৰ গঠন অনুসৰি সেন্টেন্স কেইটা তিনিটা প্ৰথম কি সিম্পল সেন্টেন্স দ্বিতীয়টো কি কম্পাউন্ড সেন্টেন্স তৃতীয়টো কমপ্লেক্স সেন্টেন্স এই বিষয়ে আমি আলোচনা নকৰো আমাৰ আলোচনাৰ বিষয় হ'ল এই পাঁচটা এইকেইটা আমি নেক্সট ভিডিঅত কেতিয়াবা আলোচনা কৰিম ঠিক আছে এইকেইটা মই এতিয়া বহুলভাৱে কেনেকৈ আমি ধৰিব পাৰো চিনিব পাৰো তাৰ কাৰণে কিছুমান সহজ ট্ৰিকৰ সৈতে আলোচনা কৰিম এতিয়া ওকে এতিয়া আমি দুটা সেন্টেন্সৰ বিষয়ে ভালকৈ আলোচনা কৰিম অতি বহুলকৈ আৰু অতি সহজ ট্ৰিকৰ সৈতে আমি আলোচনা কৰিম যে কেনেকৈ আমি এই সেন্টেন্সবোৰ ধৰিব পাৰো ঠিক আছে এতিয়া প্ৰথম সেন্টেন্স হল অ্যাসাৰ্টিভ সেন্টেন্স আমি আগতে আলোচনা কৰিছিলো এতিয়া এক্সাম্পল লিখা হৈছে ইয়াতে তিনিটা এক্সাম্পল এক নম্বৰ হল the bird can fly দ্বিতীয়টো the boy is not good তৃতীয়টো my father is a teacher এই তিনিটা এক্সাম্পলত এটা বস্তু লক্ষ্য কৰিম প্ৰথমত কি আছে ইয়াতে the bird দ্বিতীয়টোত কি আছে the boy তৃতীয়টোত কি আছে my
father তাৰপিছত এই সাবজেক্ট কেইটাৰ শেষত ইয়াতে কি আছে verb আছে can দ্বিতীয়টোত verb আছে কি is তৃতীয়টোত also verb আছে কি is তেতিয়াহলে এই তিনিটা এক্সাম্পলত সেম বস্তু আমি ফ্লো কৰিলো এক নম্বৰ কি প্ৰথমত আছে সাবজেক্ট দ্বিতীয়ত কি আছে verb তেতিয়াহলে হয়তো মই মোৰ টিচিং এক্সপেৰিয়েন্সৰ পৰা এটা বস্তু মই ক'ব পাৰো বহুত সময়ত দেখা যায় ষ্টুডেন্ট বোৰে সেন্টেন্স বোৰ ধৰিব নোৱাৰে এটো অ্যাসাৰ্টিভ আছে নে এটো ইম্পাৰেটিভ আছে তেনেহলে আমি তিনিটা বস্তু তিনিটা এক্সাম্পলত লক্ষ্য কৰিলো যে সেম ফৰ্মুলা আছে প্ৰথমত কি আছে সাবজেক্ট তাৰপিছত verb দ্বিতীয়টো সাবজেক্ট verb তৃতীয়টো অলসো সাবজেক্ট verb তেনেহলে এই তিনিটা এক্সাম্পলৰ পৰা মই এটা ষ্ট্ৰাকচাৰ হে বনাব পাৰো অ্যাসাৰ্টিভ সেন্টেন্সৰ কেনেকুৱা ষ্ট্ৰাকচাৰ যে এটা অ্যাসার্টিভ সেন্টেন্স হবলৈ প্ৰথমত কি লাগিব সাবজেক্ট লাগিব দ্বিতীয়ত কি লাগিব ভার্ব লাগিব তাৰ পিছত কি আছে আমাৰ প্ৰথম কি বস্তু আমি শিকিম যে অ্যাসার্টিভ সেন্টেন্সৰ প্ৰথমত কি থাকিব সাবজেক্ট থাকিব তাৰ পিছত কি থাকিব ভার্ব থাকিব যদি কতবা আমি দেখো সাবজেক্ট তাৰ পিছত ভার্ব আছে তেনেহলে সেই সেন্টেন্সটো কি হ'ব অ্যাসার্টিভ সেন্টেন্স হব এতিয়াৰ পৰা আপোনালোকে অতি সহজেই অ্যাসার্টিভ সেন্টেন্স ধৰিব পাৰিব খুব সহজ ট্ৰিক হ'ল যে সাবজেক্ট তাৰ পিছত ভার্ব থাকিলে কি হ'ব এটো অ্যাসার্টিভ সেন্টেন্স হ'ব ক্লিয়াৰ ওকে ৰাইট এতিয়া আমি দুই নম্বৰ সেন্টেন্সটোৰ এক্সাম্পলবোৰ লক্ষ্য কৰিম এক নম্বৰ এক্সাম্পল কি আছে do the work দ্বিতীয়ত কি আছে let him go তৃতীয়ত কি আছে be careful ওকে এটা তিনিটা এক্সাম্পলত তিনি ধৰণৰ বস্তু কিন্তু আছে প্ৰথমত কি আছে মেইন ভার্ব আছে তাৰ পিছত কি আছে let আছে তাৰ পিছত কি আছে be আছে ওকে এতিয়া এই ইম্পাৰেটিভ সেন্টেন্স চিনাৰ কাৰণে বা বুজি পোৱাৰ কাৰণে আমি এটা সহজ ট্ৰিক উলিয়াম যে কি বস্তু বা কেনেকুৱা ধৰণৰ ওয়ার্ড এটা সেন্টেন্সৰ আৰম্ভণিত থাকিলে তাক ইম্পাৰেটিভ সেন্টেন্স বুলি আমি ধৰিম ঠিক আছে প্ৰথমত আমি কি বলতে এই ডুটো কি ডু এটা ভার্ব মেইন ভার্ব তাৰ পিছত দ্বিতীয় নম্বৰত কি আছে let আছে তৃতীয় নম্বৰত কি আছে be আছে ঠিক আছে মই এতিয়া লিখি লম যে কি বস্তু থাকিব এটা ইম্পাৰেটিভ সেন্টেন্সৰ সন্মুখত ওকে প্ৰথমত কি পাইছিলো আমি মেইন ভার্ব পাইছিলো এতিয়া মেইন ভার্ব ফৰ্মত লিখিলো নহলে কি পাইছিলো আমি let পাইছিলো নহলে কি পাইছিলো আমি be পাইছিলো ওকে নহলে আমি প্লিজ দিব পাৰো এই কেইটা বস্তু যদি এটা সেন্টেন্সৰ আৰম্ভণিত থাকে তেনেহলে আমি তা ইম্পাৰেটিভ সেন্টেন্স বুলি কম এতিয়া আপোনালোকে সহজেই ধৰিব পাৰিব ইম্পাৰেটিভ সেন্টেন্স কেনেকুৱা হয় যে ইম্পাৰেটিভ আকৌ এবাৰ কৈ আছো ইম্পাৰেটিভ সেন্টেন্সৰ প্ৰথমত কি থাকিব হয় মেইন ভার্ব থাকিব নহলে let থাকিব নহলে be থাকিব নহলে প্লিজ থাকিব এই কেইটাৰ যিকোনো এটা যদি এটা সেন্টেন্সৰ প্ৰথমত থাকে তেনেহলে আমি তা ইম্পাৰেটিভ সেন্টেন্স হিচাপে অতি সহজে ধৰিব পাৰিম গাইস হোপ এই যে সেন্টেন্স কেইটা আলোচনা কৰিলো অতি সহজে আপোনালোকে বুজি পাইছে আৰু মই ভাবো এই অ্যাসার্টিভ সেন্টেন্স আৰু ইম্পাৰেটিভ সেন্টেন্স আৰু নেক্সটত মানে ধৰিবলৈ অসুবিধা নহব ঠিক আছে এনেকুৱাকে আৰু বাকি তিনিটা সেন্টেন্স আমি নেক্সট ভিডিঅত আলোচনা কৰিম আৰু সেই ভিডিঅ কেইটা চাবৰ কাৰণে আপোনালোকে আমাৰ লগত জড়িত থাকক গতিকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব থ্যাংক ইউ